আজি গুৱাহাটীৰ হেঙৰাবাৰীস্থিত অসম প্ৰদেশ বিজেপিৰ মুখ্য কাৰ্যালয়ত বিজেপিৰ ৰাজ্যিক মুখপাত্ৰ বিজন মহাজনৰ এখন সংবাদমেল অনুষ্ঠিত হয়। হাৰাডাৰ কেলেংকাৰীৰ অন্তৰ্গত সেই সংবাদমেল অনুষ্ঠিত হয়। সংবাদমেলত বিজেপিৰ ৰাজ্যিক মুখপাত্ৰজনে কয় যে সুপ্ৰিম কোৰ্টৰ নিৰ্দেশনাৰ পিছত চি বি আইয়ে হাৰাডা কাণ্ডৰ কেইটামান গোচৰ হাতত লৈছে আৰু অসম চৰকাৰে কেইবাটাও গোচৰ চি বি আইৰ হাতত অৰ্পণ কৰিছে। সুপ্ৰিম কোৰ্টে ৱেষ্ট বেংগল আৰু উৰিষ্যাৰ যিকেইটা গোচৰ চি বি আইক অৰ্পণ কৰিছিলে, ইতিমধ্যে চি বি আইয়ে সেইবোৰক তদন্ত আৰম্ভ কৰিছে। ইতিমধ্যে ভাৰতৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা এক নিৰ্দেশনা আহিছে যে এই তদন্ত স্বচ্ছ আৰু নিকা হ'ব। আনহাতে বিজেপিৰ ৰাজ্যিক সভাপতি আৰু এজন সাংসদে হাৰাডা কাণ্ডৰ অভিযুক্তৰ হৈ গোচৰত ওকালতি কৰা বুলি অভিযোগ আনি তেওঁলোকক বিনা কাৰণত হাৰাডা কেলেংকাৰীত নিমজ্জিত বুলি অপ্ৰবাদ দিবৰ বাবে ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিতভাৱে সংবাদ মাধ্যমত আলোচনা হৈছে। তেওঁ কয় যে অধিবক্তাৰো সংবিধান প্ৰদত্ত অধিকাৰ আছে। অধিবক্তাই গোচৰীয়াক অৱমাননা কৰিব নোৱাৰিব। গোচৰীয়াৰ পৰা মাননি লোৱাৰ অধিবক্তাৰ বাধা নাই। মাননি লোৱাটো আইনমতে দণ্ডনীয় নহয়। উচ্চতম ন্যায়ালয়ৰ বাৰ কাউন্সিলৰ নীতিমতেহে লোৱা হয় বুলি তেওঁ কয়। সেয়েহে হাৰাডা হৈ সভাপতি আৰু সাংসদজনে গোচৰ চলোৱাটো অপৰাধ নহয় বুলি মুখপাত্ৰ বিজন মহাজনে কয়। মই এইখিনিতে স্পষ্টভাৱে আৰু স্বচ্ছভাৱে পুটিং ফুল এম্ফেছিছ আইনৰ নিৰ্দেশনা, ভাৰতবৰ্ষ এখন গণতন্ত্ৰ, সংসদীয় গণতন্ত্ৰ, তাত চাৰিটা প্ৰধান স্তম্ভ লেজিছলেটৰ, এক্সিকিউটিভ, প্ৰেছ আৰু কোৰ্ট। আদালতৰ যি নিৰ্দেশনা নিশ্চিতভাৱে সেয়া আইন আৰু ভাৰতবৰ্ষৰ প্ৰতিজন নাগৰিকে তাক মানিব লাগিব। সেয়েহে আমাৰ সন্মানীয় সভাপতি আৰু সাংসদজনৰ বিৰুদ্ধে যি অপপ্ৰচাৰ চলিছে তাৰ কোনো ভিত্তি নাই, কিয়নো তেওঁলোকে ফিজহে লৈছে। ফিজ লোৱাটো আইনমতে দণ্ডনীয় একো কাম নহয়। এয়া সংবিধানৰ গণ্ডীৰ ভিতৰত, বাৰ কাউন্সিল অৱ ইণ্ডিয়া ৰুলছৰ ভিতৰত আৰু সুপ্ৰিম কোৰ্টৰ যিবিলাক জাজমেণ্ট আছে তাত লিপিবদ্ধ আকাৰত যিবিলাক নিৰ্দেশনা আছে তাৰ ভিত্তিতহে এই ফিজ লোৱা যায় আৰু গোচৰ চলোৱা যায়। গোচৰৰ অপৰাধীজন যিমান ডাঙৰ গুৰুতৰ অপৰাধী নহওক, ব্ৰিফ ৰিফিউজ কৰাটো কিন্তু বিধিসন্মত নহয়। আৰু সেয়েহে নিশ্চিতভাৱে আমাৰ সন্মানীয় সভাপতি মহোদয়ে আৰু সাংসদ মহোদয়ে হাৰাডাৰ হৈ গোচৰ চলাইছিল আৰু সেইটো আইনগতভাৱে কোনো অপৰাধ নহয় আৰু সেইবাবে গোচৰ চলাইছিলে। এইখিনিতে এটা কথা আমি স্পষ্টভাৱে আমি সকলোৱে ক'ব লাগিব, আপোনালোকেও জানে যে অসমত এই চিটফাণ্ড কেলেংকাৰীৰ গোচৰ অসম আৰক্ষীৰ হাতত 2006 বা তাৰ আগৰ পৰাই বহুকেইটা গোচৰ ৰুজু হৈ আছে আৰু পিছৰ ফালে বহুকেইটা গোচৰ ৰুজু হৈছিলে। দুটা আসাম পুলিচৰ স্পেচিয়েল উইং আছিলে, বি আই ইও আৰু চি আই ডিৰ হাতত। এই গোচৰবিলাকত ময়ো অধিবক্তা হিচাপে, যিহেতু মই ক্ৰিমিনেল ছাইডত প্ৰেক্টিচ কৰোঁ, বহু মুকেলৰ হৈ মই অৱতীৰ্ণ হৈছিলোঁ আইনী যুঁজত। সাৰদাৰ হৈও মই অধিবক্তা আছিলোঁ, ৰোজবেলিৰ হৈও মই অধিবক্তা আছিলোঁ। এটা কথা কিন্তু তেতিয়া ক'ব লাগিব, চৰকাৰেও অধিবক্তাই হাইকোৰ্টৰ মজিয়াত দি ভাষ্য ৰাখিছিল যে এই নন বেংকিং ফিনান্স কোম্পানীবিলাকৰ যাৱতীয় ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ যি নথি পত্ৰ লাগে, যি লাইচেঞ্চ লাগে, সেইবিলাক কিন্তু তেওঁলোকৰ হাতত নাছিল বুলি চৰকাৰী অধিবক্তাই আজি বা 5-6 বছৰ আগতেই অৱগত কৰিছিল আদালতক। অতি দুৰ্ভাগ্যজনক কথা, চি বি আইয়ে গুৱাহাটীত ৰেড প্ৰক্ৰিয়া আৰম্ভ কৰাৰ পিছত এতিয়া হঠাৎ কিয় অসম প্ৰশাসন সাৰ পাই উঠিছে আৰু ৰোজবেলিকে আদি কৰি বিভিন্ন চিটপাট কোম্পানীবিলাকত ৰঙাতলা লগাইছে। তেওঁলোকৰ যি অনুজ্ঞাপত্ৰ নাছিল সেয়া কথা কিন্তু প্ৰতীয়মান হৈ আছিল আদালতৰ মজিয়াত আজিৰ পৰা বহু বছৰ আগেয়ে। এই তলা লগাব লাগিছিল তেতিয়াই, এতিয়া কিয় লগাইছে? নিশ্চিতভাৱে অসম চৰকাৰ অৱগত আছিল আৰু এই ভুৱা চিটফাণ্ড কোম্পানীবিলাকক, যাৰ কোনো অনুজ্ঞাপত্ৰ নাছিল, সেই কোম্পানীবিলাকক অসমৰ ৰাইজৰ দুখীয়া, নিচলা বা যিকোনো ধৰণৰ অসমৰ নাগৰিকৰ ধন লুণ্ঠন কৰিবৰ বাবে নিশ্চিতভাৱে অসম চৰকাৰে সক্ৰিয়ভাৱে সহযোগিতা আগবঢ়াইছিল। যিহেতু বৰ্তমান অসম চৰকাৰৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী, তেওঁৰ হাতত হোম আৰু ফিনান্স পৰ্টফলিঅ আছে, নিশ্চিতভাৱে চিটফাণ্ড নিয়ন্ত্ৰণৰ ক্ষেত্ৰত তেওঁ অতি বৃহৎভাৱে অসফল হৈছে। লগতে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই নিয়ন্ত্ৰণ কৰে নন বেংকিং ফাইনেন্সিয়েল কোম্পানীজক বা এনেধৰণৰ কোম্পানীজবিলাকৰ যিবিলাকৰ প্ৰধান লক্ষ্য আৰু উদ্দেশ্য হৈছে মেমৰাণ্ডাম অৱ এছ'চিয়েচন আৰু তেওঁলোকৰ আৰ্টিকেল অৱ এছ'চিয়েচনত লিপিবদ্ধভাৱে যেতিয়া থাকে যে তেওঁবিলাকে ৰাইজৰ পৰা সঞ্চয় পায়।
অতি দুর্ভাগ্যজনক কথা, আদির পরা বহু বছর আগতে প্রায় দশ বছর মান কালে হল বিভিন্ন ধরনের এই চিটফান্ড কোম্পানিজ বিলাকর বিরুদ্ধে বিভিন্ন গোচরের ভিত্তিত, বিভিন্ন এজাহারের ভিত্তিত, বিভিন্ন বিনিয়োগকারীর এজাহারের ভিত্তিত গোচর রুজু হয়েছিল। আর প্রতিটো গোচরের গোচদার কেস জারি যেটা আরক্ষীয়ে বনাইছিল, প্রধানত পিছলৈ বিআইইউ আর সিআইডিএ, তাত এইটো কথা মই পুনৰবাৰ দোহারিছো, প্রতীয়মান হয়েছিল যে এই কোম্পানিজ বিলাকর, রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়া বা আন যাক এজেন্সিজ মানে কলো, তেওঁবিলাকর কোনো অনুজ্ঞাপত্র নাছিলে। তার পিছতো অত বছরে অসম সরকারে, অসম সরকারের গৃহ বিভাগে, অসম সরকারের ফিনান্স মন্ত্রালয়ে কিয় এই কোম্পানিবিলাকক অসমত লুটপাট চলাই যাবর বাবে পরোক্ষভাবে বা প্রত্যক্ষভাবে কিদরে কিয় সহযোগ আগবাইছিল, নিশ্চিতভাবে রাইজর মনত এই প্রশ্ন থাকিব, সরকারেও জবাবদিহি হব। আজির তারিখত এটা কথা আমি স্পষ্টভাবে কব লাগিব যে দোষীয়ে নিশ্চিতভাবে শাস্তি পাব লাগিব, দোষীক করায়ত্ত করিব লাগিব, চার্জশ্বিট দিব লাগিব, আর ট্রায়েলর পিছত নিশ্চিতভাবে তেওঁলোক কারারুদ্ধ হব লাগিব। এইখিনতে এটা প্রশ্ন মই অসম সরকারের আগত তরিব বিচাৰিছো যে আজিলৈকে এখন হোয়াইট পেপার অসম সরকারে প্রকাশ করক, যে হোয়াইট পেপারত তেওঁলোকে লিপিবদ্ধ আকারত কব লাগিব যে আজিলৈকে অসম সরকারের, অসম পুলিশ বা বিআইও বা সিআইডির হাতত কিমানটা দ্য নাম্বার্স, কিমানটা গোচর রুজু হয়ে আছে। ভিডিও জার্নালিস্ট সুশান্ত দাস, সেন্টিনেল নিউজ, গুয়াহাটি।